শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাথো কেইটামান দিন বাকী আছে আৰু সেই সময়তে যিসকল মিৎশিল্পী আছে তেওঁলোকৰ ব্যস্ততা বাঢ়িছে মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ কলাইগাঁৱৰ মা লক্ষ্মী শিল্পালয়ত আৰু এই দৃশ্য হৈছে মা লক্ষ্মী শিল্পলয়ৰ দৃশ্য এইদৰে দিনে ৰাতি একেকাৰ কৰি এইদৰে ব্যস্ত হোৱা পৰিলক্ষিত হৈছে যিসকল লোক আছে মিথশিল্পীসকল আছে প্ৰায় বিছখনতকৈ অধিক মূৰ্তি নিৰ্মাণ কৰিছে এই মালিৰ শিল্পী যি বিজয় কৃষ্ণ পাল আছে আৰু এইদৰেই তেওঁ কাম কৰি থকা পৰিলক্ষিত হৈছে মই পোনে পোনে বিজয় কৃষ্ণ পালৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা পূজাৰ প্ৰস্তুতি কেনেকুৱা পূজাৰ প্ৰস্তুতি ভালেই বাৰু বেয়া নহয় আমাৰ মোৰ কাৰখানাত মোটামুটি আপোনাৰ বিছখন মূৰ্তি আছে এই বীজখন আৰু আহিছিল কাষ্টমাৰ মই ঘূৰাই দিছোঁ এইবাৰ বতৰটো খুব বেয়া বতৰটোৰ কাৰণে আমাৰ কাণ বহুত পিছাই আছে শুকাব পৰা নাই শুকোৱাৰ কাৰণে বহুত প্ৰব্লেম হৈছে আমাৰ সেইখিনিয়ে আৰু এইবাৰ মূৰ্তিবিলাক কিমান দামৰ পৰা কিমান দামলৈ আছে আৰু কোন কোন জেগাত যাব মোৰ মূৰ্তি এইবাৰ যাই আছে চিপাঝাৰ আমাৰ মঙলদৈ টংলা কলাইগাঁও আপোনাৰ এই আঁতৰিঘাট এইবিলাক যাই কিমান পৰা কিমান কি মূৰ্তি মূর্তি আপুনি নিৰ্মাণ কৰিছে 62 ৰ পৰা আপোনাৰ 20 লোক আছে আপুনি আপনি যেহেতু প্ৰতি বছৰে কিমান বছৰ হল আপুনি মূৰ্তি নিৰ্মাণ কৰা মই কাৰখানা দিয়া মোটামুটি আপোনাৰ 19 বছৰ ৰানিং চলি আছে আৰু মূৰ্তিৰ কাম কৰা ধৰক 35 বছৰ মান হল আপনাদের যেহেতু কাম কৰি আছে প্ৰতি বছৰে বছরে আপোনালোকৰ জীৱিকা আপোনালোকৰ কেনেকুৱা লাভালাভ কেনেকুৱা হয় লাভালাভ আমাৰ ইমান নহয় তাৰমানে ধৰক কাৰিকৰ আজিকালি বহুত দাম হৈ গৈছে কাৰিকৰৰ হাজিৰাটো বেছি ধৰক তিনি হাজাৰ পাঁচশ টকাকৈ দিনত হাজিৰা দিব লাগে কিছুমান আছে আপোনাৰ আঠশ টকা দিব লাগে কিছুমান আছে পোন্ধৰশ টকা দিব লাগে এনেকৈ হাজিৰা দিওঁতে বেছি যায় আৰু সামগ্ৰীৰ দাম কেনেকুৱা এইবাৰ সামগ্ৰীৰ দামটো বহুত ধৰক যোৱা বছৰ আমি এশ ষাঠি টকাকৈ চুটিলে আনিছোঁ এইবাৰ দুইশ দুইশ টকাকৈ আছে গজাল এশ টকা আপোনাৰ বাঁহ যোৱা বছৰ আমি কিনিছোঁ ষাঠি টকা এইবাৰ কিনে কিনা হৈছে এশ দুশ টকা দাম বাঢ়িছে দাম বহুত বাঢ়িছে পৰম্পৰা ৰক্ষা কৰিছে পৰম্পৰা মানে আমাৰ সেইটো ধৰক পূৰ্বজন্মৰ পৰাই চলি আহিছে সেইটোতো ৰক্ষা কৰিবই লাগিব ধৰক আমি যদি মূৰ্তিখিনি নবনাওঁ মানুহে পাব্লিক যিবিলাক আছে সেইবিলাক ধৰ্মৰ প্ৰতি ইমান এটা হেৰি নাথাকে সেইকাৰণে মূৰ্তিবিলাক বনোৱা হয় মই আচলতে এইদৰে এই মূৰ্তিসমূহ নিৰ্মাণ কৰিছে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাই আছে প্ৰায় বিছটাতকৈও অধিক মূৰ্তি তেওঁ বিজয় কৃষ্ণ পালে নিৰ্মাণ কৰিছে প্ৰতি বছৰে প্ৰায় ঊনৈছ বছৰ ধৰি এই কাৰখানা কাম কৰিছে আৰু তেওঁ প্ৰায় চল্লিছ বছৰ ধৰি মূৰ্তি নিৰ্মাণ কৰি আহিছে এটি মূৰ্তি পয়ষষ্ঠি হাজাৰৰ পৰা চল্লিছ হাজাৰ টকালৈ মূৰ্তি তেওঁসমূহ আছে এজন গ্ৰাহক আছে তেওঁ মূৰ্তি চাব আহিছে পোনে পোনে মই তেওঁৰ ওচৰলৈ যাব চেষ্টা কৰিছোঁ ক'ৰ পৰা আহিছে আৰু আপুনি কি মূৰ্তি নিব আহিছে হয় মই আহিছোঁ মূৰাদেৱৰ খৈৰাবাৰীৰ পৰা তাৰ পৰা আহিছোঁ আমি মূৰ্তি অৰ্ডাৰ দিছোঁ এখেতক পঁয়ত্ৰিছ হাজাৰ টকা আমি প্ৰত্যেক বছৰে দুৰ্গাবোৰৰ আমাৰ হেৰি কৰোঁ তাতে আমাৰ অনুষ্ঠান পাতোঁ সেইটো কাৰণে আজিৰ পৰা প্ৰস্তুতি কেনেকুৱা এটা পূজাৰ প্ৰস্তুতি বহুত ভাল চলি আছে কাৰণটো আমাৰ তাতে হ'ল বহুত ভিতৰ টাউনৰ পৰা ভিতৰ হ'লেও তাতে আমাৰ তাতে সম্পূৰ্ণ ভালভাৱে গাঁৱৰ মানুহে সহযোগ সহযোগ কৰি আছে সেইটো কাৰণে আমি পঁয়ত্ৰিছ হাজাৰ টকা দামৰ এটা মূৰ্তি অৰ্ডাৰ দিছোঁ যিটো আপোনালোকে পূজা পাতিছে যিটো বস্তুৰ দাম সুৰা সুৰে বাঢ়িছে তে সেইবিলাকে কোনো হেৰি কৰা অসুবিধা কৰা নাই কৰিছে এতিয়া কৰিলেওতো উপায় নাই যিহেতু পূজাখন পাতিবই লাগিব সেইটো কাৰণে আৰু বহুত কষ্টৰ মাজত এইবাৰ পূজাখন পাতিম আৰু দামটো হৈছে আৰু উপায়টো নাই হয় এই দৃশ্য হৈছে এই কলা গাঁৱৰ বিজয় কৃষ্ণ পালৰ এইদৰে আচলতে চল্লিছটাতকৈও বিছটাতকৈও অধিক মূৰ্তি তেওঁ নিৰ্মাণ কৰিছে আৰু মূৰ্তিসমূহৰ প্ৰায় ৰং দিয়া কাম শেষ হৈছে আৰু কিছু কিছু কাম বাকী আছে তেওঁলোকৰ দিনে ৰাতিয়ে আচলতে তেওঁলোকে এইদৰে কাম কৰি থকা পৰিলক্ষিত হৈছে এটা কথা ক'ব লাগিব যে এক পৰম্পৰা জীয়াই ৰাখিছে যিহেতু অত্যাধিক সামগ্ৰীৰ দাম হৈছে মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে যদিও কিন্তু তেওঁলোকে যি পৰম্পৰা সেই পৰম্পৰা জীয়াই ৰাখিব লাগিব পূজা অৰ্চনা মানুহে কৰিবই লাগিব গতিকে দাম বাঢ়িলেও হয়তো দাম বাঢ়িলেও সকলোৱে পূজা অনুষ্ঠান বা যি অকল পূজা অনুষ্ঠান আছে তেওঁলোকে পূজাৰ কাম কৰিব লাগিব এটা কথা ক'ব লাগিব যে এইদৰে আচলতে প্ৰতিবছৰে বিজয় কৃষ্ণ পালে এইদৰে তেওঁৰ যি মূৰ্তি নিৰ্মাণৰ কাম কৰি আছে আৰু এইবেলিও তেওঁ বিছটাতকৈ অধিক মূৰ্তি তেওঁ সজাইছে ওদালগুৰি জিলাৰ লগতে দৰঙৰ বিভিন্ন স্থানলৈ এই মূৰ্তিসমূহ তেওঁ নিৰ্মাণ কৰিব আৰু প্ৰতিটো মূৰ্তিৰ দাম পঁয়ষষ্ঠি টকা পঁয়ষষ্ঠি হাজাৰ টকাৰ পৰা চল্লিছ হাজাৰ টকা পৰ্যন্ত তেওঁ মূৰ্তি সজাইছে আৰু এইদৰে প্ৰতিবছৰে ব্যস্ত থকা পৰিলক্ষিত হৈছে বিজয় কৃষ্ণ পাল